এতিয়া আমি ওলাই গৈছোঁ কিবিটোৰ পৰা। এতিয়া আমি কাহো গৈ আছোঁ ইণ্ডিয়াৰ ফাৰ্ষ্ট ভিলেজখন চাবলৈ। তো লেটছ গো। নমস্কাৰ সকলোকে, এই নতুন আশা চেনেলটিত আজি পুনৰ আকৌ লগ পোৱাৰ বাবে আমি গৈ আছোঁ আজি কাহো, যদি ইণ্ডিয়াৰ ফাৰ্ষ্ট ভিলেজখন আছে সেই ভিলেজখন চাই আহোঁগৈ ব'লক। ইমানেই ধুনীয়া ন, ইমান ধুনীয়া, কি ক'ম, নিজৰ চকুৰে চালেহে বিশ্বাস হ'ব যেন এনেকুৱা লাগে। ইয়াততো নেটৱৰ্ক চেটৱৰ্ক পালেতো একমাহমান থাকিয়ে গ'লোঁ হয়। ইয়াত সবচে বেয়া লাগিলে অকল নেটৱৰ্ক নোপোৱাৰ কাৰণে, বাকী ইমানেই ধুনীয়া ঠাই ন, ঘৰলৈ গুচি আহিবও মন নাযায় পুতুককৈ। তথাপিও যিমান ধুনীয়া ঠাই আহিলোঁ, নিজৰ ঘৰখন সমান একো ধুনীয়া ঠাই নাই আৰু, তো ঘৰলৈ যাবই লাগিব নহয় জানো। প্ৰথমে ইণ্ডিয়াৰ ফাৰ্ষ্ট ভিলেজখন চাই আহোঁগৈ নে কি কয় ব'লক।
হৈছে এখন গাঁও যিখন ইণ্ডিয়াৰ প্ৰথমখন গাঁও যিছে চাইনা বৰ্ডাৰ ওচৰতে ইয়াত ওপৰত উঠিলে মতে আৰু ভালকৈ চাব পৰা যাব কিন্তু ওপৰত কেমেৰা কৰিব নিদিয়ে ৱাটাৰফল সেইটো চাক আছে ৱাটাৰফল এতিয়া আমি কাহৰ পৰা আহিলোঁ কাহৰ পৰা আহি মানে ৱাটাৰফল এটা আছিলে ৰাস্তাতে তাতে অলপ ফটো চটো সিঁচিছে আৰু ল'ৰাবিলাকে এতিয়া আমি ৰখিলোঁ আপোনাৰ ফাৰ্ষ্ট ভিউ চাইনা ইণ্ডিয়া চাইনা ফটো পিজি 12 কিলোমিটাৰ আৰু ফাৰ্ষ্ট ভিউ চাইনাৰ ইয়াত এইবিলাক পাইন গছ নিজে নিজে জুই লাগি থাকে কেনেকুৱা লাগিছে ইয়াৰ আপোনাৰ অনুভৱ বহুত মজা জেগা এতিয়া আমি ওলাই যাওঁ ডাইৰেক্ট ৰুমলৈ বহুত ভাল লাগিছে ৰাতিপুৱা অকল ৰুটি খাই অহা ব্ৰেকফাষ্ট এতিয়া ভাত খাওঁগৈ নাচনি জাহান দিছিলে